নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল বৰ্তমানে আপোনালোকে যিখিনি লোকেল কুকুৰাৰ পোৱালি দেখিবলৈ পাইছে এই লোকেল কুকুৰাৰ পোৱালিবোৰৰ বয়স হৈছে 11 দিন আৰু এয়া সন্ধিয়াৰ সময় আৰু 11 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি এই পোৱালিবোৰক লোকেল কুকুৰাৰ কাৰণে যেটো ষ্টাৰ্টাৰ দানা আহে হেতু খাবলৈ দিছো আৰু লগত ভিমাৰেল পানীত মিহলি কৰি খাবলৈ দিছো বন্ধু বান্ধৱীসকল এই পোৱালিবোৰক আমি ভিমাৰেল 9 নম্বৰ দিনাখনৰ পৰা দি আছো আৰু 11 নম্বৰ দিনাখনলৈকে আমি ইহতক ভিমাৰেল 3 দিন দি দিলু আৰু এই সপ্তাহত ইহতৰ ভিমাৰেলৰ কোৰ্স এখিনিতে সমাপ্ত হৈ গৈছে আৰু 12 নম্বৰ দিনাখনৰ পৰা ইহতক আমি কি খাবলৈ দিও সেই বিষয় যদি আপোনালোকে জানিব বিচাৰিছে তেনেহলে এই চেনেলটো আপোনালোকে চাই থাকিব আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব বন্ধু বান্ধৱীসকল মৃত্যুৰ কথা যদি আমি কবলৈ যাওঁ তেনেহলে 11 নম্বৰ দিনাখনলৈকে 290 টা লোকেল কুকুৰাৰ পোৱালিৰ পৰা 12 টা পোৱালিৰ মৃত্যু হৈছে আৰু বৰ্তমানে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে যিখিনি পোৱালি আছে গোটেইখিনি পোৱালি সুস্থ দেখিবলৈ পোৱা গৈছে আৰু ইহতে এতিয়ালৈ বৰ সুন্দৰকৈ দানা পানী খাই আছে আৰু 11 নম্বৰ দিনাখনলৈকে ইহতৰ গ্ৰোথ কেনেকুৱা হৈছে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি নিশ্চয় জনাব আমি এই পোৱালিবোৰক এতিয়া যত বুডিং কৰি ৰাখিছো তাত আমি তাপমান কম কৰি দিয়া নাই আমি দুয়োটা বুডিং ৰুমতে 200 পাৱাৰ ৰঙা ৰঙৰ বাল্ব এতিয়ালৈ জ্বলাই ৰাখিছো আৰু এনেকৈ আমি এই পোৱালিবোৰক এতিয়া চোৱাচিতা কৰি আছো